অজয় বিদাসৰ কথা আৰু বাচনা ৰাজখোৱাৰ আবৃত্তিৰে বিচ্ছেদ। মোৰো আছিল হৃদয় নামৰ এখন মুকলি পথাৰ। তাত এদিন অংকুৰিত হৈছিল তুমি নামৰ এটা প্ৰেমৰ বীজ। সেই বীজৰ পাত ওলাইছিল এখিলা দুখিলাকৈ, বাঢ়ি আহিছিল লহপহকৈ আৰু শিপাইছিল অন্তৰত বৰ দহলৈ। হৈছিল এজোপা প্ৰকাণ্ড গছ, কিন্তু হঠাতে আহিল বিচ্ছেদ নামৰ এজাক বিধ্বংসী ধুমুহা বৰষুণ। পলকতে ধুমুহাৰ প্ৰকোপে উফালি পেলালে তুমি নামৰ সেই প্ৰেমৰ প্ৰকাণ্ড গছজোপা। এতিয়া মাথো থাকি যোৱা শিপাবোৰে উচুকি উঠে, তথাপিও কিছুমান শিপা আজি গেলি পচি মিহলি হৈ যাব ধৰিছে হৃদয় নামৰ পথাৰৰ মাটি।